আমি পাহৰা নাই ৰূপজ্যোতি কুৰ্মী। নগাই এটা গুলি ফুটাওঁতে দিছৈ ভেলীৰ পৰা ৰূপজ্যোতি কুৰ্মীয়ে লৰ ধৰায়। কথা আমি পাহৰা নাই। কেৱল ঘৰত বিৰক্ত দেখুৱাই ফুৰা ভয়াতুৰ ডেকাৰ দৰে সেইদিনা দৌৰ ধৰিছিল মৰিয়নীৰ বিধায়কজনে। এতিয়া গুচিয়েই মুখ ভাঙি দিম বুলি কৈছে, কিন্তু সেইদিনা ভয়তে লৰ মাৰিবলগীয়া হৈছিল ৰূপজ্যোতিয়ে। এতিয়া হওক গিবন অভয়াৰণ্যৰ কথালৈ। ইতিমধ্যে নিশ্চিত হৈছে বেদান্ত গ্ৰুপৰ অধীনস্থ কেয়াৰ্ণ অইল এণ্ড গেছে গিবন অভয়াৰণ্যৰ বুকু খান্দিব। কয়লা আৰু গেছ বিচাৰি নেফানেফ কৰিব গিবন। কিন্তু কথাটো হৈছে অলপ বেলেগ। প্ৰতিবাদী ঘুচিয়ে নাক ভাঙি দিম বুলি কোৱা ৰূপজ্যোতিৰ মতে তেওঁ গিবনত গছ ৰুইছে। হলৌ বান্দৰে পিবলৈ গিবনত পুখুৰীও খান্দি দিছে তেওঁ। কিন্তু স্থানীয় লোকৰ মতে গিবনৰ চৌপাশে এতিয়া আছে, কিন্তু গছ গছনি নাই। কিন্তু স্থানীয় লোকৰ মতে গিবনৰ চৌপাশেহে এতিয়া আছে কিছু গছ গছনি। প্ৰত্যক্ষদৰ্শীয়ে প্ৰকাশ কৰা অনুসৰি গিবন অভয়াৰণ্যৰ মাজভাগ টকলা হৈছে। অনুপ্ৰৱেশকাৰীয়ে মাজভাগৰ গছ কাটি খেতিও কৰিছে। গতিকে হলৌ বান্দৰৰ থাকিবলৈ ইতিমধ্যে ঠাইৰ অভাৱ হৈছে। মৰিয়নীৰ পৰা কেইখোজমান আঁতৰৰ গিবনৰ মাজভাগত গিবনত পৰাকৈ সি গছ আছে। গতিকে অভয়াৰণ্যখনৰ আৱাসী হাতীয়ে খাবলৈও খাদ্য নোহোৱা হৈছে। গিবনৰ হাতীৰ বাবে যোৰহাটৰ বিস্তীৰ্ণ অঞ্চলৰ ৰাইজে খেতি কৰিবলৈ এৰিছে। প্ৰতিবাৰে ধান খেতি নষ্ট কৰাৰ ফলত তেওঁলোকে খেতি নকৰা হৈছে। যোৰহাটৰ লাহদৈগড় পৰ্যন্ত পথাৰ চন পৰি ৰৈছে। মুঠতে গিবনত বহুদিনৰ পৰা একোৱেই নাই। কেইটামান হলৌ বান্দৰৰ বাদে গিবন কেতিয়াবাই শূন্য হ'ল। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনী।